Hello everyone, assalamu alaikum, namaskar. Moi Shabname মোৰ channel Shabnam kitchen and vlogs লৈ আপোনালোকক পুনৰ এবাৰ স্বাগতম জনাইছো। আজি মই আমৰ আচাৰ ৰেচিপি এটা বনাব লৈছো। এয়া আমাৰ ঘৰৰ আম। তাৰে কেইটামান মই বাকলি গুছাই আচাৰ ৰাখিম আৰু কেইটামান মই বাকলি নুগুছাকে আচাৰ ৰাখিম। ৰেচিপিটো হাইকলৈকে চাব। এতিয়া মই আমখিনি ভালদৰে ধুই লওঁ। এই কেইটা লৈছো, এইটা মই এতিয়া ভালদৰে ধুই আনি এতিয়া মই বাকলি গুছাই লম। এই আমখিনি মই ধুনিয়াকৈ ধুই বাকলি গুছাই লৈছো। এতিয়া মই এইখিনি মিহি মিহিকে আলু কটাৰ নিচিনাকৈ কাটি লম। এতিয়া মই আমখিনি মিহি মিহিকে কাটি ললো এই ধৰণে। এতিয়া মই ইয়াতে নিমখ হালধি দি ভালদৰে সানি লম আৰু এতিয়া মই এইখিনি ৰ'দত দিম, চুকা ৰ'দত। এতিয়া 1 চামুচ ভৰ্তি নিমখ দিছো আৰু অলপ দিম। আৰু এতিয়া দিম মই অলপ হালধি দিছো, হালধি এটা ধুনিয়াকৈ হাতেৰে সানি লম। হাতেৰে এই ধৰণে সানি লৈছো। এতিয়া মই ৰলাখনত এই ধৰণে মেলি দিছো শুকাবলৈ। ইয়াতে ৰ'দ পৰিলে শুকাই যাব। এতিয়া মোৰ আমখিনি শুকাই গ'ল। এতিয়া মই মছলাখিনি ৰেডি কৰি লওঁ। এতিয়া মই আমৰ মছলাখিনি ৰেডি কৰিম। এতিয়া 1 চামুচ লৈছো মেথি, গোটা মেথি, আৰু এয়া লৈছো সৰিয়হ, বগা সৰিয়হ আৰু 1 চামুচ লম। 2 চামুচ লৈছো বগা সৰিয়হ, 1 চামুচ লৈছো কেঁচা চফ, 1 চামুচ লৈছো আজৱাইন, 1 চামুচ লৈছো গোটা জিৰা, আৰু এয়া 1 চামুচ লৈছো ধনিয়া আৰু 1 চামুচ ধনিয়া দিম। এয়া 2 চামুচ হ'ল, 2 চামুচ লৈছো ধনিয়া। এয়া কেঁচা জলকীয়া কেইটামান মই এই ধৰণে ধুই পেলাই টাৱাত শুকুৱাই লৈছো। ইচ্ছা কৰিলে আপোনালোকে ৰ'দতো শুকুৱাব পাৰে। মোৰ আজি ৰ'দ নাই লোৱাৰ কাৰণে মই এই ধৰণে শুকুৱাই লৈছো। পানীটো শুকাই যাব দিব লাগিব। পানী থাকিলে আচাৰটো বেয়া হৈ যাব, জলকীয়াৰ পানী থাকিলে। এতিয়া মই গোটেই মছলাখিনি মিক্সিত পিচি লম। মই মছলাখিনি সম্পূৰ্ণ গুড়ি কৰি দিছো। মই মছলাখিনি নভজাকৈ পিচিছো। আৰু এই কেইফুটামান ৰচুন লৈছো। এতিয়া মই ৰচুন কিপি ফুটা এনেকৈ হেঁচি হেঁচি গুড়ি কৰি নিদিওঁ, অলপ তেতালি দিছো এই ধৰণে। হৈ গ'ল। এখন কেৰাহীত মই মিঠাতেল দিছো। তেলখিনি জ্বলি যাব দিব নালাগে, অলপ গৰম হৈছে। মই তেতালি থোৱা ৰচুনো দি দিছো ইয়াতে, আৰু কেঁচা জলকীয়াখিনি ইয়াতে দি দিম। গোন্ধটো ভাল হয় কেঁচা জলকীয়া। আৰু খুন্দি থোৱা মছলা অলপ দিম ইয়াত, গোটেইখিনি দিয়া নাই। কালাৰটো ভাল হ'বলৈ ইয়াত দিছোঁ কাশ্মীৰী ৰেড চিলি। দিছোঁ 2 চামুচ নিমখ। ধুনীয়াকৈ এতিয়া লৰাই দিম। মই ইয়াতে এইখিনি আমখিনি দি দিছোঁ। ওপৰত মই যিখিনি মছলা থাকি গৈছিলে গোটেইখিনি দি দিছোঁ। এতিয়া ধুনীয়াকৈ লৰাই ল'ম। মই গেছটো অফ কৰি দিছোঁ। এতিয়া মই অলপমান দিছোঁ ভিনেগাৰ। আচাৰটো বেয়া হৈ নাযায়, বহুত দিনলৈকে থাকিব। সেয়া মই ঠাণ্ডা হ'বলৈ দিছোঁ। ঠাণ্ডা হোৱাৰ পিছত মই বৈয়ামত ভৰাই থ'ম। এতিয়া মই ইয়াতে অলপমান আকৌ কেঁচা মিঠাতেলো দি দিছোঁ। যিমান তেল দিব সিমানে আচাৰটো ভাল হয়, আৰু সৰিয়হ তেল দিলে বেছি আচাৰটো গোন্ধটো ভাল হয়। এনেকৈ ডুবকাই থাকিব লাগে, তেতিয়া আচাৰখিনি বেছি ভাল হয়। মোৰ আচাৰ ৰেডি হৈ গ'ল। এতিয়া মই এইখিনি ৰ'দত দি দিম। ৰ'দত দি দিলে সিজি সিজি ধুনীয়া হৈ যাব, কোমল কোমল হৈ যাব। এতিয়া খাব পৰা অৱস্থাত হোৱা নাই, 1 সপ্তাহমানৰ পিছতহে খাব পৰা যাব। যদিহে মোৰ ৰেচিপিটো চাই ভাল পালে প্লিজ লাইক, শ্বেয়াৰ এণ্ড কমেণ্ট কৰি দিব। আৰু যিসকল মোৰ চেনেলত নতুনকৈ আহিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিলে আহিব লগা নতুন ভিডিঅ'বোৰ ন'টিফিকেশ্যন আপোনালোকে পাই যাব। তেতিয়াহ'লে আজিলৈ আহিছোঁ, পুনৰ আকৌ এটা নতুন ৰেচিপি লৈ আহিম। বাই বাই।